הרי מתאים לי וסתור אותי זרעות אותי מצאנו וצנצו אותי דולי ולדע סבי דוקם ופיד הרב אליי זהה זהה נטו תמילאי פעם נטו דוהב אותי נוסמו My feet are naked too Hello viewers আপোনাক দেখা পাইছে আমাৰ ভিডিঅ'টো কেনেকুৱা লাগিছে শ্বুট কৰা আৰু যদি ভাল লাগে কমেণ্ট কৰিব আৰু আজি ছানডে দিন কাৰণে আমি শ্বিলঙত আহিছোঁ ভিডিঅ' শ্বুট কৰিবলৈ আৰু ছানডে আমাৰ শ্বিলঙত বহুত মানুহ হয় আৰু শ্বিলঙৰ লোকেশ্যনটোও ভাল আছে আৰু কেইটামান আমাৰ অসমৰ অসমীয়া ভিডিঅ'বোৰ শ্বিলঙত শ্বুট কৰিছে নামবোৰ মই পাহৰিলোঁ টোটেলি আমি সাতজন আহিছোঁ ছোৱালী দুজন আৰু ল'ৰা পাঁচজন আমি আহি পোৱা মানে ইভিনিং 1:30 বাজিলে সেইকাৰণে মানে ভিডিঅ' শ্বুট কৰাটো মানে খৰধৰ হৈছে কেনেকুৱা হৈছে নাজানো আৰু মানে ইমানটো আমি প্ৰফেচনেল নহয় জাষ্ট ভিডিঅ' শ্বুট কৰোঁ এতিয়া আমি অলপ ৰেষ্ট লৈছোঁ আমি আহি পাইছোঁহে জাষ্ট আৰু ছোৱালীকেইটা চাই ক'ৰবাত আছে দেখা পোৱা নাই মই চাই থাকিব আপোনালোকে ভিডিঅ' কৰোঁ মানে আমি কেনেকুৱা কেনেকুৱা ভিডিঅ' শ্বুট কৰিছোঁ যদি কিবা এটা ভাল লাগে লাইক কৰিব এতিয়া আমি ভিডিঅ' শ্বুট কৰি আছোঁ দলঙত মোৰ এছকেটা পাই সি কেমেৰা কৰি আছে মই জাষ্ট মানে ড্ৰোনটো মানে ৰেডি কৰি আছোঁ উৰাবলৈ আৰু প্ৰব্লেম হৈছে মানে কি মানুহবোৰ আহি থাকে আৰু আমাৰো টাইমটো লছ হয় মানে আৰু ইফিনে ইভিনিঙো হৈ গৈ আছে সেইকাৰণে চাগে অলপ ভিডিঅ'টো কিবা এটা প্ৰব্লেম হ'ব পাৰে লাইটিং কাৰণে আৰু মোৰ এছকেটা পাই সিও এটা কেমেৰামেন হয় মানে আমি চবেই একেলগে কাম কৰোঁ আৰু এতিয়া দেখিছে আমি ড্ৰোন শ্বুট ল'ম দেখিছক মানুহবোৰ কেনেকৈ আহি আছে আৰু মানে আমাৰ শ্বুটিং কৰাটো নহয় আৰু ড্ৰোনটো এনেই উৰি থকাটো বেটাৰীটো এইফালে লছ হ'ব চ' সেইকাৰণে ড্ৰোন শ্বুটো বেছি ল'ব পৰা নাই এটা দুটাহে লৈছোঁ আৰু ইভিনিং ধৰ সেনেকৈ আমি শ্বুট কৰা টাইমত ইভিনিং 3:00 বাজি গ'ল মানে বেলিটো মানে অলপ অলপহে আছে ডাৱৰীয়া দিন সেইকাৰণে আমাৰ প্ৰব্লেম হৈছে মানে পুৰা খৰধৰ হৈ গ'ল আৰু মানে ভিডিঅ' শ্বুট কৰাবোৰ চ' চাই থাকক আপোনালোকে কেনেকুৱা আমি শ্বুট কৰিছোঁ ভাই আমাৰ হিৰো চিম্পু এছকে থাপা আৰু আমাৰ বেগ লাঞ্চবিলাক লাঞ্চবিলাক আমি চিপছে খাই আছোঁ আংকল চিপছ ভোক লাগিছে বাট ভাত নাই চব খাম আৰু এইফালে ব্ৰেড আছে আমাৰ আংচি দীক্ষিতা আৰু এইপিনে মই অলপ ৰেষ্ট লৈ লৈছোঁ ৰেষ্ট লৈছোঁ এতিয়া আমি চবেই বহুত কষ্ট হ'ল মানে আজি আজি দেওবাৰ দিন কাৰণে মানুহে শ্বিলঙত বহুত মানুহ সেইকাৰণে মানে কষ্ট লাগিছে কৰিবলৈ আৰু অলপ আমাৰ হিৰো হিৰোইনকেইটা মানে লাষ্ট পাইছে কৰিবলৈ মানে এক্টিংকেইটা লাঞ্চ কৰা হ'ল আমাৰ তাৰপিছত আমি নেক্সট ভিডিঅ' কৰিছোঁ দেখিছে আপোনালোকে ল'ৰা আৰু ছোৱালীটো পাথৰৰ ওপৰত বহাই থৈছোঁ মানে তো আমি কৈছোঁ তেওঁক তহঁতে অলপ পানী চানি চা কৰিবি তেতিয়া অলপ ভাল লাগিব আৰু ছানডে কাৰণে মানুহ কি বেছি হোৱাৰ কাৰণে মানুহকেইটা আমাক চাই থাকে মানে আমি কি কৰিছোঁ নকৰিছোঁ মানে আমাৰ লাজ লাগিছে ল'ৰা ছোৱালীকেইটাও লাজ কৰিছে আৰু টাইমটো গৈ আছে সেইকাৰণে মানে টাইমটো বহুত ইম্পৰ্টেণ্ট আৰু লাইটিঙো বহুত ইম্পৰ্টেণ্ট সেইকাৰণে
কেনেকুৱা হৈছে ভিডিঅ'টো নাজানো। মোৰ চৰ্দি হোৱা কাৰণে কি আৱাজটো অলপ চৰ্দি নিচিনা লাগিছে, চৰ্দি হৈছে। চ' চাপৰ্ট চাই থাকিব আপোনালোকে, ইমান নকওঁ আৰু। চ' ইয়াৰ পৰা মই ষ্টপ কৰোঁ কোৱাটো, কাৰণ মোৰো ভাগৰ লাগি গ'ল, মানে চৰ্দি হৈছে, মানে উশাহ ল'বলৈ অলপ প্ৰব্লেম। চ' আজিৰ কাৰণে ইয়াতে বাই আৰু, চাই থাকিব।